হাৰ হৰ মহাদেৱ জয়মা কামাখ্যা যিহেতু গুৰু পূৰ্ণিমাৰ পৰা শ্ৰীবিষ্ণু শয়নত গৈছে আৰু শিৱই এই গোটেই সংসাৰখন পালন কৰি আছে আৰু চাৰি মাহৰ কাৰণে শিৱ এই সংসাৰখন পালন কৰিব আৰু তাতেই আহ গুৰু পূৰ্ণিমাৰ পিছৰ পৰাই যিহেতু শাওণ মাহ আৰম্ভ হয় ৰাশি পূৰ্ণিমাৰ সময়লৈকে এই শাওণ মাহৰ বহুত বেছি তাৎপৰ্য আছে শিৱ পাৰ্বতীৰ বিবাহৰ দিন আহ মাহ হিচাপেও গণ্য কৰা হয় লগতে এই শাওণ মাহত বিভিন্ন বৈজ্ঞানিক কথাও ইয়াত সোমাই পৰে চাওক প্ৰথমতে আমি সকলোৱে গম পাওঁ যেতিয়াই শিৱ মন্দিৰ যাওঁ বেলেগ আমি দিওঁ নিদিওঁ বেলপাত আমি দিওঁ বেলপাত আমি তিনি পহিয়াও দিওঁ তাৰো অৰ্থ আছে বেলপাতনো কিয় শিৱলিংগত আমি দিব লাগে তাৰ বিষয়ে আমি জানো চাওক প্ৰথম কথা হল শিৱলিংগত আমি কিয় বেলপাত দিওঁ যেতিয়া সাগৰ মন্থন হৈছিলে সমুদ্ৰ মন্থন হৈছিলে যেতিয়া শিৱই হলা হল বিষ পালন পান কৰিছিলে সেইখিনি সময়ত হলাশল বিষ পান কৰাৰ ফলত শৰীৰ মানে শিৱৰ শৰীৰটো বহুত বেছি গৰম হৈ গৈছিলে আৰু বহুত অস্থিৰ হৈ গৈছিলে সেইখিনি সময়ত দেৱতাসকল বহুত ভয় খাইছিলে যে শিৱৰ কি হওক তেতিয়া আদি দেৱীৰ আহ আৰাধনা কৰিলে আৰু আদি দেৱী অৰ্থাৎ আদি শক্তিয়ে উপায় দিলে যে শিৱক পানী খুওৱা পানী ঢালা শিৱৰ গাত আৰু বেলপাত খুওৱা তেতিয়াৰ পৰাই বেলপাতৰ প্ৰচলন হৈছিলে শিৱলিংগত দিয়া আৰু শিৱক দিয়া তাৰ লগতে যেতিয়া আৰু এটা আখ্যানৰ পৰা গম পোৱা যায় যে পাৰ্বতীৰ ঘামৰ পৰা বেলপাত উৎপত্তি হৈছিলে আৰু সেই বেলপাতত পাৰ্বতীৰ সকলোখিনি গুণ সকলো ৰূপ তাতে বিলীন হৈ আছে যিহেতু শিৱৰ প্ৰিয়তমা হল পাৰ্বতী গতিকে সেই বেলপাত পাৰ্বতীস্বৰূপ বেলপাত যদি আমি শিৱলিংগত দিওঁ তেতিয়া শিৱই খুব ভাল পায় বুলিও এটা আখ্যানত পোৱা যায় কিন্তু এইখিনি যদি আমি চাওঁ তাৰ লগতে গাখীৰ দিয়াৰ নিয়মো আছে যিহেতু শিৱক শীতল কৰিবৰ কাৰণে পানী ঢালো গাখীৰ ঢালো সেই পানী ঢালাৰ লগতে সেই গাখীৰৰ পবিত্ৰতাৰ চিনি চিচে ঢালা হয় যদি আমি বৈজ্ঞানিক দৃষ্টিভংগীৰে চাওঁ এইখিনি সময়ত যিবিলাক গৰুৰ গাখীৰ ওলায় সেই গাখীৰখিনি বিষাক্ত বুলিও কোৱা হয় বিষাক্ত এই কাৰণেই যিহেতু যিবিলাক তেওঁলোকে ঘাঁহ খায় সেই ঘাঁহত বিভিন্ন ধৰণৰ বিষাক্ত দ্ৰব্য থাকি পেলাই সেই গাখীৰ বিলাকো শৰীৰৰ কাৰণে অনুপযোগী হৈ পৰে অৰ্থাৎ আমি খাবৰ কাৰণে বহুত বেছি উপযোগী নহয় গতিকে আয়ুৰ্বেদিক শাস্ত্ৰৰ মতেও সেইখিনি সময়ত সেই আগৰ পৰাই শিৱলিংগত সেই গাখীৰ খেলি যিটো আমি মানুহে নাখাওঁ শিৱলিংগত দিয়াৰ এটা নিয়ম আছে এইবিলাক বিভিন্ন আখ্যানমতে পোৱা কাহিনী